দক্ষিণ হালমৰা মানকাছাৰ জিলাৰ ভাৰত বাংলাদেশ সীমান্ত বিখৰ্জন জিলাখনৰ ভাৰত বাংলাদেশ সীমান্তৱৰ্তী মুছলমান অধ্যুষিত আসামৰ আলগাৰ বৰ্মনপাৰাত বসবাস কৰা সামান্য সংখ্যক বৰ্মন লোকে দীৰ্ঘদিনৰ পৰাই দুৰ্গা পূজাৰ আয়োজন কৰি থকাৰ দৰে এইবাৰো দুৰ্গা পূজাৰ আয়োজন কৰে। সামান্য সংখ্যক এই হিন্দু লোকসকলক প্ৰতি বছৰে মুছলমান লোকসকলে পূজাৰ সময়ত সহায় সহযোগিতা আগবঢ়াই অহাৰ লগতে সীমান্তৰ পহৰাত নিয়োজিত সীমান্ত সুৰক্ষা বাহিনীয়ে এইবাৰ সহায় সহযোগিতা আগবঢ়োৱা বুলি জানিব পৰা যায়। অইন বছৰৰ দৰে এইবাৰো সীমান্তৱৰ্তী কাইকিয়া তাৰৰ ওচৰত চুলকানি বিলত মা দুৰ্গাক বিসৰ্জন দিয়ে। ইপিনে সীমান্ত অঞ্চল হোৱা হেতুকে কাইকিয়া তাৰৰ বেৰৰ সিপাৰৰ পৰা বাংলাদেশী নাগৰিকে বিসৰ্জন উপভোগ কৰা প্ৰত্যক্ষ কৰা যায়। হয়, আজি আমাৰ পবিত্ৰ বিজয় দশমীৰ দিন। আমাৰ এই মানকাছাৰ অঞ্চলত আমাৰ 16খন পূজা হৈছিলে। ইয়াৰে আমাৰ যোনটো অশোকাষ্টমী মেলা, ইয়াতে আমাৰ বিসৰ্জনৰ কাৰ্যসূচী কৰা হৈছে। গতিকে আমাৰ খুব ধুনীয়াকৈ হৈ আছে বৰ্তমানলৈকে। আপোনালোকে দেখিছেই আমাৰ বিসৰ্জন মানে ঘাটত চলি আছে। প্ৰশাসনৰ ফালৰ পৰা আমাৰ SDRF আৰু বাকী যিখিনি ব্যৱস্থা কৰিবলৈ পুলিচ প্ৰশাসনৰ ফালে সকলোখিনি কৰা হৈছে। বৰ্তমানলৈকে সকলোখিনি শান্তিপূৰ্ণভাৱে চলি আছে। আমাৰ 16খন আছে, হয় হয়, শান্তিপূৰ্ণভাৱে হৈছে। আৰু ইয়াৰে মানকাছাৰ অঞ্চলৰ যিখিনি মানুহ আছে সকলো মানুহৰ ৰাইজৰ সহায় সহযোগিতা পোৱা হৈছে। হয় নাই, খুব ভাল লাগিছে। মোৰ এবাৰ মোৰ ফাৰ্ষ্ট টাইম, মানে আমাৰ দুৰ্গা দেৱী হৈছে দুৰ্গতি নাখিনি, গতিকে আমাৰ সমাজৰ পৰা যাতে যিবিলাক কুসংস্কাৰ বেয়া এইবিলাক আঁতৰাই দিয়ক, সমাজৰ সকলো মানুহৰে ভাল হওক। আৰু এই মানকাছাৰ অঞ্চলত যাতে সকলোৱে, আৰু ইয়াৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহ আছে, যাতে সকলোৰে যাতে ভাল হওক, সকলোৰে জীৱন মংগলময় হওক, তাৰে দেৱী ওচৰত প্ৰাৰ্থনা কৰিছোঁ। ধন্যবাদ। মানকাছৰ পৰা মিজানুৰ ইছলামৰ ৰিপৰ্ট, অসম টুডে।